বন্ধুসকল এই এটা কামৰ বাবে এই এটা ভুল কৰাৰ বাবে আপুনি আপোনাৰ চেনেল ষ্টাৰ্ট কৰাৰ আগতে আপোনাৰ ইউটিউব চেনেলটো ডেথ হৈ যায়। বন্ধুসকল আপুনি জানেনে নতুন ইউটিউবাৰৰ 95% ইউটিউবাৰৰ চেনেল কেতিয়া গ্ৰ'ই নহয়, কাৰণ তেওঁলোকৰ ভিডিঅ'ত ভিউছে নাহে। বন্ধুসকল এনেকুৱা বহুতো নতুন ইউটিউবাৰ আছে যিহঁতে ভালকৈ নিজৰ ভাল ভিডিঅ' বনায় তথাপি ভিউজ নাহে। তাৰ এটা প্ৰধান কাৰণ আছে, যিটো ভুল তেওঁ প্ৰথমে সেই চেনেলত কৰাৰ বাবেহে তেওঁৰ সেই চেনেলত ভিউছে নাহে। আৰু বন্ধুসকল সেই ভুলটো হ'ল সেই ভিডিঅ'টো শ্বেয়াৰ কৰা। বন্ধুসকল আপুনিও আপোনাৰ চেনেল ষ্টাৰ্ট কৰাৰ লগে লগে আপোনাৰ ভিডিঅ'ত ভিউজ অনাৰ বাবে আপোনাৰ ফ্ৰেণ্ড চাৰ্কেল, আপোনাৰ ফেমিলিৰ মানুহৰ লগত আপোনাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰে, যাৰ বাবে আপোনাৰ ভিডিঅ'ত কিন্তু ভিউজ নাহে। আপোনাৰ চেনেলটো ইউটিউবে ষ্টাৰ্ট গ্ৰ' হোৱাৰ আগতে আপোনাৰ চেনেলটো ডেথ কৰি দিয়ে। ইয়াৰ পিছত বহুত ডাঙৰ এটা ৰিজন আছে বন্ধুসকল। বন্ধুসকল প্ৰথমেতো মই আপোনাক অলপ এলগৰিথম বুজাওঁ। বন্ধুসকল প্ৰথমে আপোনাৰ ভিডিঅ' বনোৱাৰ পিছত আপোনাৰ ফ্ৰেণ্ড গ্ৰুপত শ্বেয়াৰ কৰি দিল। আপোনাৰ বন্ধু আপোনাৰ খাতিৰত আপোনাৰ বন্ধুত্বৰ ক্ষেত্ৰত আপোনাৰ ভিডিঅ'টোত ক্লিক কৰি কমেণ্ট এটা কৰিব, লাইকো কৰিব। কিন্তু বন্ধুসকল মই আপোনাক 100% গেৰাণ্টি দি কৈ আছোঁ, আপোনাৰ এনেকুৱা কোনো এটা বন্ধু নহ'ব, এটা দুটা বন্ধুৰ বাহিৰে বাকী সকলোবোৰ বন্ধুৱে আপোনাৰ ভিডিঅ'টো কিন্তু শেষলৈ নাচাব। সেই বন্ধুসকলে আপোনাক ছাকচেছ হোৱা দেখিব নোখোজে। সেই অলপ ক্লিক কৰি আপোনাক কমেণ্ট কৰি আৰু ভিডিঅ'টো কাটি দিব। তাৰপিছত বন্ধুসকল আপোনাৰ ভিডিঅ'ত ভিউজ অহা বন্ধ হ'ব, কিয়নো বন্ধুসকল তেতিয়া ইউটিউব এলগৰিথমে বুজি পাব আপোনাৰ ভিডিঅ'টো ভাল নহয়, অডিয়েঞ্চ ক্লিক কৰাৰ পিছতে গুচি গৈছে। সেইকাৰণে ইউটিউবে আপোনাৰ ভিডিঅ' বেলেগ মানুহৰ সন্মুখত নপঠিয়াবই। সেইকাৰণে বন্ধুসকল আপুনি আপোনাৰ ইউটিউব চেনেল যদি শুৰু কৰে, আপুনি নতুন এটা ইউটিউব চেনেল খুলিলে আপুনি এইটো ভুল কেতিয়াও নকৰিব। কেতিয়াও আপোনাৰ বন্ধু বা ফেমিলি ফ্ৰেণ্ডৰ লগত আপোনাৰ ভিডিঅ' শ্বেয়াৰ নকৰিব। শ্বেয়াৰ কৰিলে যেতিয়া আপোনাৰ অডিয়েঞ্চ ৰিটেনশ্যনটো কম আহে, তেতিয়া ইউটিউব এলগৰিথমে আপোনাৰ ভিডিঅ'টো বেলেগ মানুহৰ সন্মুখত নপঠিয়ায়। সেইকাৰণে বন্ধুসকল আপুনি ভুলতো আপুনি সেই ভিডিঅ'বোৰ শ্বেয়াৰ নকৰিব। আপুনি ভিডিঅ' বনাই থাকক, অট'মেটিকলি আপোনাৰ ভিউজ আহিব। আপোনাৰ ইউটিউবে আপোনাৰ সঠিক অডিয়েঞ্চৰ সন্মুখত আপোনাৰ ভিডিঅ' দিব। আপোনাৰ নতুন চেনেল অলপ দেৰি হ'ব পাৰে, কিন্তু ইউটিউবে আপোনাৰ সঠিক যিবোৰ অডিয়েঞ্চ সেইসকলৰ সন্মুখত আপোনাৰ ভিডিঅ'টো চেণ্ড কৰিব। বন্ধুসকল আশা কৰোঁ ভিডিঅ'টোৱে আপোনাক হেল্প কৰিছে। যদি হেল্প কৰিছে ভিডিঅ'টোত এটা লাইক অৱশ্যই কৰিব। আৰু বন্ধুসকল আপুনি যদি ইউটিউবৰ বিষয়ে শিকিব খোজে চেনেলটো অৱশ্যই ছাবস্ক্ৰাইব কৰিব।